আৰু নিশ্চয়কৈ এতিয়া এজাক বৰষুণতে পুখুৰী সদৃশ হৈ পৰিছে মঙলদৈ ৰাজপথ মই উপস্থিত আছোঁ বাঘপুৰী অঞ্চলত আৰু বাঘপুৰী অঞ্চলত এটি গুৰুত্বপূৰ্ণ পথ আমি দেখুৱাব বিচাৰিছোঁ এইটো এটা গুৰুত্বপূৰ্ণ পথ যিটো পথেৰে কিন্তু দৈনিক বহু কৃষক বহু ছাত্ৰ ছাত্ৰী এই পথছোৱাৰে অহা যোৱা কৰে কিন্তু এই পথছোৱা এতিয়া এইধৰণে পুখুৰী সদৃশ পৰিৱেশ এজাক বৰষুণতে এই অৱস্থাৰ সৃষ্টি হৈছে মঙ্গলদৈ সমষ্টিৰ অন্তৰ্গত বান্দিয়া গাঁও পঞ্চায়তৰ বাঘপুৰীৰ এই গুৰুত্বপূৰ্ণ পথটোত আচলতে এই পথটো মেৰামতি কৰাৰ কাৰণে কিন্তু বিধায়ক তথা জনপ্ৰতিনিধিসকলে কিন্তু কোনো ধৰণৰ গুৰুত্ব দিয়া নাই বাৰম্বাৰ ৰাইজে দাবী উত্থাপন কৰি আছে যিহেতু অতি গুৰুত্বপূৰ্ণ পথ দৈনিক হাজাৰ হাজাৰ লোক এই পথ চলে অহা যোৱা কৰে কিন্তু এই পথটো নিৰ্মাণ কৰাৰ কাৰণে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা নাই গুৰুত্বপূৰ্ণ পথ কিন্তু এতিয়ালৈ কিন্তু মেৰামতি কৰা নাই ই পঞ্চায়তে হওক বা ভাগে হওক হয় নমস্কাৰ মই এই খুজি কথা নিউজ এইট্টিনক নিউজ আসাম এইটিনক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই বেষ্টপত মঙলদৈ বেগামুখৰ পৰা গা ধোৱা ঘাটপাৰলৈ এই ৰাস্তাটো এই ৰাস্তাটো বৃহত্তৰ চহৰ অঞ্চলৰ মানুহ সদায় যাতায়ত কৰে আমাৰ নগাঁও মৰিগাঁও মায়েং বুঢ়াবুঢ়ি খাৰপুৰি হাতীপুৰি মিছামাৰী ইত্যাদি গাঁৱৰ মানুহসকলে এই ৰাস্তাত মানে সদায় অহা যোৱা কৰে বিশেষকৈ তাঁত পাতিবলৈ কথা হ'ল যে আমাৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীখিনি এই ৰাস্তাত ৰাতিপুৱা সাতটা বজাৰ পৰা নটা বজালৈ বহুত ভিৰ হয় কিন্তু এই ৰাস্তাটো চৰকাৰে দৃষ্টিগোচৰ কৰা নাই বৰষুণৰ পানী জমা হৈ প্ৰত্যেক দিনাই স্কুলীয়া ছাত্ৰ ছাত্ৰী এক্সিডেণ্টৰ মুখামুখি হ'বলগীয়া হৈছে ফলত তেওঁলোকৰ ড্ৰেছ পাতি কিতাপ পাতো চব বস্তু বেয়া হ'ব গৈছে সৌ সিদিনাখন আমাৰ এই ৰাস্তাতেই ইয়াতে বাগৰি পৰি এজনী স্কুলীয়াৰ হাতী তাইৰ হাতে ভাঙি গৈছে দুৰ্ভাগ্যৰ কথা যে আমাৰ স্থানীয় বিধায়ক শ্ৰীযুত বসন্ত দাসদেৱে আজিলৈ মানে ইয়াতে কাণ ঘাৰ দিয়া নাই আমাৰ যিটো স্থানীয় গড়কাপ্তানি বিভাগ তেওঁলোকক আনঘাৰ দিয়া নাই যদিও আমাৰ পেপাৰ চোটৰ কাম ষ্টাৰ্ট হৈছে তো তেওঁলোকে অলপমান কাম কৰি সামৰি থৈছে আমি বাৰ বাৰ কোৱাৰ স্বত্বেও তেওঁলোকে আগবাঢ়ি অহা নাই গতিকে বহুত দুৰ্ভাগ্যৰ কথা যে আমি আশা কৰিছোঁ যে অনাগত সময়বিলাকত যাতে তেওঁলোকে দৃষ্টিগোচৰ কৰে নিশ্চয়কৈসকল স্থানীয় লোক আচলতে স্থানীয় লোকৰ খুব যে এই পথছোৱা মেৰামতি কৰাৰ কাৰণে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই দাদা ইয়াতে কোন কোন ঠাইলৈকে অহা যোৱা কৰা ইয়াত আমাৰ বিশেষকৈ সাৰ পুৰিও মিছা মাৰি হাতীপুৰি গা ধোৱা দৈলি কিমান লোক অহা যোৱা কৰে দৈলি কমেও পঞ্চাছ হাজাৰ লোক অহা লোৱা অহা যোৱা কৰে ইয়াৰ ৰাস্তাৰে পুনৰ দেখুৱাইছোঁ আচলতে এই পথছোৱা আচলতে এজাক বৰষুণতে এতিয়া পুখুৰী সদৃশ পৰিৱেশ ইতিমধ্যে কৈছে যে বিভিন্ন সময়ত এই পথছোৱাত কিন্তু বয়ং দুৰ্ঘটনা সংঘটিত হৈ আহিছে তথাপিও কিন্তু যেন চৰকাৰ বিভাগীয় কৰ্তৃপক্ষৰ কোনো ধৰণৰ কাণখাৰ নাই মেৰামতি কৰাৰ কাৰণে বা এই পথছোৱা নিৰ্মাণ কৰাৰ কাৰণে কিন্তু কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই দাদা এতিয়া আবেদন জনাইছিলে আপোনালোকে পথটো নিৰ্মাণ কৰাৰ কাৰণে আবেদন জনোৱা হৈছে কেইবাবাৰো তেনেকুৱা ধৰণৰ এই ইলেকশ্যন পদক্ষেপ হাতত লোৱা পঞ্চায়তৰ লোকে হয় হয় খবৰ এই ইলেকশ্যনৰ আগত অহা যোৱা কৰে কিন্তু কথা হ'ল হাতে কামে কোনেও নকৰে সেইখিনিয়ে আৰু মই জনপ্ৰতিনিধি আছে কিন্তু তেনেকুৱা ব্যৱস্থা আমাৰ কৰা নাই তেখেতসকলে জাষ্ট ইলেকশ্যনৰ সময়ত আহে দেখা কৰে বাচিখিনিয়ে সিহঁতৰ কৰ্তব্য যেন পাওঁ হয় পুখুৰী সদৃশ হৈ যায় আৰু ডেইলি তাৰমানে এক্সিডেণ্টৰ মুখামুখি হৈ যায় মা কিছুমান গাড়ীটো ইয়াতে বেয়াই হৈ যায় একদম এই আধালৈ ডুব খাই যায় বিশেষকৈ মই যিটো পাইছোঁ দেখা আমি যিটো ভুক্তভোগী হৈছোঁ তাৰমানে ড্ৰেইনৰ ব্যৱস্থা নকৰিলে পানীটো ওলাই যোৱাৰ ব্যৱস্থা নাই পানী তাৰমানে ইয়াতে ৰখিয়ে থাকিব যিমানে ৰাস্তা ভাল কৰক গতিকে আমাৰ ড্ৰেনৰ ব্যৱস্থাটো যেনে তেনেকুৱা নিশ্চয়কৈ পথৰ লগতে যি নলাৰ ব্যৱস্থা কৰাৰ কাৰণে ইতিমধ্যে ৰাইজে দাবী উত্থাপন কৰিছে কৈছোঁৱেই যিহেতু মঙ্গলদৈ সমষ্টিৰ অন্তৰ্গত এটি গুৰুত্বপূৰ্ণ পথ যিটো পথেৰে কিন্তু দৈনিক শ শ হাজাৰ হাজাৰ লোক অহা যোৱা কৰে কিন্তু এই পথছোৱা কিন্তু মেৰামতি বা নিৰ্মাণ কৰাৰ কাৰণে কোনো ধৰণৰ কোনো ধৰণৰ ব্যৱস্থা চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষই গ্ৰহণ কৰা নাই যাৰ কাৰণে এতিয়া এজাক বৰষুণতে পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হ'ব লগা হৈছে